এসোপা টকা ঘটি আনি মাৰি দিম বাও হাতে তোৰ মুখত তোৰ মূৰত চুলি যিমান আছে টকা মোৰ জেপত 3 লাখ টকা বাকী বাণ্ডল চুট কেছত SUVৰ গাড়ীত বজাম প্ৰণয়ৰ গান ফুল বেছত কিনি পেলাম সেই বিদুৰ ভাইটোক কিনি পেলাম সেই বিদুৰ ভাইটোক খুন্দি পেলাম সেই বিদুৰ ভাইটোক কিনি পেলাম সব গাড়ী মাটি খুব পাবি তই মজা আমি এক ৰাতে ৰজা কি হ'ল নে আলু লাগিব পিঁয়াজ লাগিব যা ভাগ ঐ ৰ এইফালে লা লকডাউনটো খুলিছে যেতিয়া গুৱাহাটীলৈ গৈ মাৰ দৰৱকেইটাকে লৈ আহিম কেতিয়া যাবি যাওঁ আৰু এইকেইদিনতে বাছ চাছবোৰ চলিছে যেতিয়া হেই ৰ হেল্ল' কাইলৈ গাড়ী আনিবলৈ গৈ আছোঁ খাইছিলো জিকা ভুল কম মাংস বেছি জোল ইমান দিনে আছিলে জীৱনৰ বানান ভুল এতিয়া লাইফ কুল দামী ফুলৰ সাপৰ কুল গোটেই গাঁৱত কোনো নাই আমাৰ সমান পাৱাৰফুল এইবাৰ বিহু ফাংচন অকলেই পাতিম আৰু অসমৰ কণ্ঠশিল্পী চবকেই মাতিম আমাৰ গাঁৱৰ ৰাইজৰ কাৰণে গাহৰি এটা কাটিম আৰু যেতিয়ালৈকে গান গাই তেতিয়ালৈকে নাচিম কিনি পেলাম সেই বিদুৰ ভাইটোক কিনি পেলাম সেই বিদুৰ ভাইটোক খুন্দি পেলাম সেই বিদুৰ ভাইটোক কিনি পেলাম সব গাড়ী মাটি খুব পাবি তই মজা আমি এক ৰাতে ৰজা এইটো আমাৰ মালে কেনেকুৱা হ'ব ভাল লাগিছে লৈ ল ঐ এইটো পুলে ল'ম মুখটো এইজনী চেমিজ পিন্ধা নাই দেখা নাই নি তই এইটো মোৰ এটা আইডিয়া আছে কি আজি পিছলৈ বেক কৰি থলাম এই ৰলিন নো নো নে মাছলামি নো ৰলিন মাছলামি নো মাৰিলে আজি আমাক এইটোৱে এই জলা শুন এইটো চাই কেনেকৈ গাড়ী চলাইছে উঠ